সন্ধিয়াৰ পঢ়িছো অৰুণিমা গোস্বামীয়ে আৰু মোৰ সৈতে আছে মৰমী কাশ্যৱ হ'ল দুহেজাৰ সাতচল্লিছ চনৰ ভিতৰত ভাৰতক বিকশিত ৰাট্ট হিচাপে গঢ়ি তোলাত জ্ঞানে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব বুলি নালন্দা বিশ্ববিদ্যালয়ৰ নৱনিৰ্মিত চৌহদ উদ্বোধন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য ৰাজ্যৰ পোন্ধৰখন জিলাৰ পাঁচ শতাধিক গাঁও বানৰ কবলত বিভিন্ন অঞ্চলত পথ যোগাযোগ ব্যাহত কৰিমগঞ্জত ভূমিস্বলনৰ ফলত একেটা পৰিয়ালৰে পাঁচজন লোকৰ মৃত্যু যোগে সৰ্বসাধাৰণৰ জীৱনত ইতিবাচক প্ৰভাৱ বিস্তাৰ কৰে বুলি যোগ সন্দৰ্ভত এখন ৰাষ্ট্ৰীয় আলোচনা চক্ৰ উদ্বোধন কৰি ৰাজ্যপাল গোলাবচন্দ কাটাৰিয়াৰ মন্তব্য ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মহিলা ক্ৰিকেট দলৰ মাজত চলিত তিনিখনীয়া এদিনীয়া শৃংখলাৰ আজি দ্বিতীয়খন খেলত আলহী দলটোক ভাৰতৰ তিনিশ ছাব্বিছ ৰাণৰ বিজয় লক্ষ্য নিৰ্ধাৰণ আৰু আই চি চি টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ এইট পৰ্যায়ৰ প্ৰথমখন খেলত আজি আমেৰিকা যুক্তৰাট্ট দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অৱতীৰ্ণ বিহাৰৰ ৰাজগীৰৰ নালন্দা বিশ্ববিদ্যালয়ৰ নৱনিৰ্মিত চৌহদ উদ্বোধন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে দুহেজাৰ সাতচল্লিছ চনৰ ভিতৰত ভাৰতক বিকশিত ৰাট্ট হিচাপে গঢ়ি তোলাত জ্ঞানে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব নালন্দা বিশ্ববিদ্যালয়ৰ সুষমা স্বৰাজ প্ৰেক্ষাগৃহত নতুন চৌহদ মুকলি অনুষ্ঠানত সমবেত ছাত্ৰ ছাত্ৰী আৰু শিক্ষক সমাজক সম্বোধি দিয়া ভাষণত শ্ৰীমোদীয়ে লগতে কয় যে নালন্দা বিশ্ববিদ্যালয় হৈছে সমগ্ৰ বিশ্বত আমাৰ পৰিচয় আৰু পৰম্পৰাক উজলাই তোলা মহান নিদৰ্শন নালন্দা বিশ্ববিদ্যালয়ত নতুন ৰূপত পুনৰ উজ্জীৱিতকৰণে ইয়াৰ দক্ষতাকে প্ৰকাশ কৰাৰ উপৰি বিকশিত ভাৰতৰ ধাৰণা প্ৰদৰ্শন কৰিছে বুলি প্ৰধানমন্ত্ৰীয়ে কয় এই অনুষ্ঠানত দিয়া ভাষণত বিদেশ মন্ত্ৰী ডঃ এছ জয়শংকৰে কয় যে শিক্ষাৰ বিশ্বজনীন সেতু হিচাপে পৰিচিত এই বিশ্ববিদ্যালয়ৰ পুনৰ উজ্জীৱিতকৰণৰ তেওঁলোক সাক্ষী আৰু এই কাৰ্যত অতীততকৈ সুদ্য়ভাৱে সম্পৰ্ক গঢ়ি তুলিবলৈ সমৰ্থ হ'ব আন্তঃৰাষ্ট্ৰীয় বুজাবুজি আগুৱাই নিয়াৰ ক্ষেত্ৰত শিক্ষা প্ৰশিক্ষণ আৰু দক্ষতা বৃদ্ধিয়ে এটা ফলপ্ৰসূ হিচাপে বিশেষ ভূমিকা গ্ৰহণ কৰিছে বুলিও তেওঁ কয় প্ৰধানমন্ত্ৰীয়ে লগতে বিশ্ব ঐতিহ্য ক্ষেত্ৰত নালন্দা বিশ্ববিদ্যালয়ৰ প্ৰাচীন ভগ্নাৱশেষ পৰিদৰ্শন কৰে এই ভগ্নাবেশৰ সৈতে নৱনিৰ্মিত বিশ্ববিদ্যালয়ৰ সৈতে গভীৰ সম্পৰ্ক আছে ভাৰত আৰু পূব এছিয়াৰ শীৰ্ষ সন্মিলন ৰাট্টৰ মাজত যৌথ সহযোগিতাৰ অংশ হিচাপে নালন্দা বিশ্ববিদ্যালয়ক কল্পনা কৰা হৈছে নতুন চৌহদৰ উদ্বোধনী অনুষ্ঠানত বিহাৰৰ ৰাজ্যপাল ৰাজেন্দ্ৰ বিশ্বনাথ আৰ্লেকাৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ বিদেশ মন্ত্ৰী ডঃ এছ জয়শংকৰ বৈদেশিক পৰিক্ৰমা দপ্তৰৰ কেন্দ্ৰীয় ৰাজ্যমন্ত্ৰী পবিত্ৰ মাৰ্ঘেৰিটা আৰু সোতৰখন দেশৰ মিছন মুৰববীসহ ভালেসংখ্যক বিশিষ্ট ব্যক্তি উপস্থিত থাকে ৰাজ্যৰ প্ৰায় আটাইকেইখন জিলাতে কিছুদিন ধৰি একেৰাহে হৈ থকা বৰষুণৰ ফলত বান পৰিস্থিতিয়ে ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে ৰাজ্যখনৰ পোন্ধৰখন জিলাৰ পাঁচ শতাধিক গাঁও বানৰ কবলত আছে এই বানত এক লাখ ষাঠি হাজাৰতকৈ অধিক লোক ক্ষতিগ্ৰস্ত হোৱাৰ লগতে পোন্ধৰখন জিলাত স্থাপন কৰা তিৰাল্লিছটা আশ্ৰয় শিবিৰত পাঁচ হাজাৰৰো অধিক লোকে আশ্ৰয় লৈ আছে জিলা প্ৰশাসনসমূহে প্ৰায় ওঠৰ হাজাৰ লোকৰ মাজত সাহায্য সামগ্ৰী বিতৰণ কৰিছে ইপিনে ৰাজ্যখনত কালি পুনৰ এজন লোকে প্ৰাণৰ প্ৰাণ হেৰুওৱাৰ ফলত শেহতীয়া বানত মৃত্যু হোৱা লোকৰ সংখ্যা ছাবিছলৈ বৃদ্ধি পাইছে ইফালে কৰিমগঞ্জ জিলাত ইংলা বজাৰৰ সমীপৰ বেণ্ডাৰ গুলগাঁৱত যোৱা নিশা হোৱা ভূমিস্খলনত একেটা পৰিয়ালৰ পাঁচজন লোকৰ মৃত্যু হয় নিশা প্ৰায় চাৰে বাৰ বজাত হোৱা এই ভূমিস্থলনত প্ৰাণ হেৰুওৱা লোককেইজনক ৰহিম নেছা চাহিদা খানম জাহিদা খানম হামিদা খানম আৰু মেহদী হাছান বুলি চিনাক্ত কৰা হৈছে ভূমিস্খলনৰ খবৰ পোৱাৰ লগে লগে ৰাজ্যিক দুৰ্যোগ সঁহাৰি বাহিনী আৰু আপদামিত্ৰ দলৰ সদস্যসকলে ঘটনাস্থলীত উপস্থিত হৈ উদ্ধাৰ অভিযান আৰম্ভ কৰে ইপিনে জিলাখনৰ আয়ুক্তই এটা নিৰ্দেশযোগে বানৰ পৰিপ্ৰেক্ষিতত সকলো চৰকাৰী আৰু বেচৰকাৰী শিক্ষানুষ্ঠান আজি আৰু কাইলৈ বন্ধ ঘোষণা কৰিছে জিলাখনত লংগাই আৰু কুচিয়াৰা নৈৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগতে বৰষুণ অব্যাহত থকাৰ বাবে ন ন অঞ্চল প্লাৱিত হোৱাৰ আশংকা কৰি জিলাখনত এই বন্ধ ঘোষণা কৰা হৈছে অৱশ্যে পূৰ্ব নিৰ্ধাৰিত সময়সূচী অনুসৰি পৰীক্ষাসমূহ অনুষ্ঠিত হ'ব বাক্সা জিলাত নেৰানেপেৰা বৰষুণৰ ফলত কেইবাখনো বিদ্যালয়ৰ চৌহদ পানীত বুৰ গৈছে ইপিনে বৰষুণৰ ফলত নলবাৰী চহৰ জলমগ্ন হৈ পৰাৰ ফলত জনসাধাৰণ ঘৰতে আবদ্ধ হৈ থাকিবলগীয়া হৈছে পশ্চিম নলবাৰী অঞ্চলতো বানে জটিল ৰূপ লৈছে বুঢ়া দিয়া নৈৰ মথাউৰি ঠায়ে ঠায়ে ছিগিৰি যোৱাৰ ফলত জিলাখনৰ কৈঠালকুছি সংযোগী পথ নদলাবজাৰ উত্তৰামণি গান্ধীবস্তি কেন্দুবাৰীকে ধৰি ভালেমান অঞ্চল প্লাৱিত হৈছে বহু লোক নিৰাপদ স্থান বিচাৰি মথাউৰিত আশ্ৰয় লৈছে মেঘালয়ৰ পৰা নামি অহা ঢলে গোৱালপাৰা জিলাৰ ন ন অঞ্চল প্লাৱিত কৰাৰ লগতে বাট পথ দলং আদিৰো ক্ষতি কৰিছে জলেশ্বৰ সমষ্টিয়ে খলিচা ভিতা গাই বান্ধলৈ যোৱা পথত থকা দলংখন ঢলে উটুৱাই নিয়াত পথ যোগাযোগ বিচ্ছিন্ন হৈছে ইপিনে সিজুকনা গাঁৱত থকা কাঠৰ দলংখন বাঢ়নি পানীয়ে উটুৱাই নিয়াত দহখন গাঁৱৰ মাজত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে জিঞ্জিৰাম নৈৰ বাঢ়নি পানীয়ে জুৰিগাঁও বৰ্মনপাৰা অঞ্চল প্লাৱিত কৰিছে লখিমপুৰ জিলা আয়ুক্তৰ কাৰ্যালয়ত আজি জিলাখনৰ বান প্ৰস্ততি সম্পৰ্কত এখন বৈঠক অনুষ্ঠিত হয় বৈঠকৰ অন্তত অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ বিষয়ববীয়াই কদম ৰাজচক্ৰৰ অধীনৰ আৰ্হি সাহায্য শিবিৰ পৰিদৰ্শন কৰাৰ লগতে শিঙৰা নৈৰ মথাউৰি পুনৰ নিৰ্মাণৰ কামো পৰিদৰ্শন কৰে ধাৰাষাৰ বৰষুণৰ ফলত দৰং জিলাৰ ব্যৱসায়ী চহৰ খাৰুপেটীয়াৰ কেইবাটাও ৱাৰ্ড বানৰ কবলত পৰিছে বানে ভালেসংখ্যক বাসগৃহ আৰু প্ৰতিষ্ঠানো বুঢ়াই পেলাইছে বাৰিষাৰ পৰিপ্ৰেক্ষিতত কাজিৰঙাৰ জীৱ জন্তুসমূহৰ সুৰক্ষাৰ প্ৰতি লক্ষ্য ৰাখিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ লগতে গোলাঘাট জিলা পৰিবহন বিভাগে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে উদ্যান কৰ্তৃপক্ষই কাজিৰঙাৰ কাষেৰে যোৱা সাতত্ৰিছ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সাতটা মুখ্য স্থানত চেন্সৰ কেমেৰা স্থাপন কৰিছে ইয়াৰ জৰিয়তে প্ৰতিখনত চল্লিছ কিলোমিটাৰতকৈ অধিক বেগেৰে অঞ্চলটো পাৰ হোৱা বাহন নিৰীক্ষণ কৰি জৰিমনা বিহা হ'ব তদুপৰি গোলাঘাট জিলাৰ পৰিবহণ বিভাগৰ বিধি বলবৎকাৰী দলে সকলো যান বাহনৰ ওপৰত থোকা দৃষ্টি ৰখাৰ লগতে এনিমেল কৰিডৰত যাতে কোনো বাহন ৰখাব নোৱাৰে তাৰ বাবে ব্যৱস্থা লৈছে গুৱাহাটীৰ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ অহা চৌব্বিছ জুন পৰ্যন্ত ৰাজ্যৰ আটাইকেইখন জিলাতে পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হ'ব পাৰে বুলি আগলি বতৰা দিছে কেন্দ্ৰই কালি ৰাজ্যৰ এঘাৰখন জিলা ক্ৰমে কোকৰাঝাৰ ধুবুৰী বঙাইগাঁও বাক্সা চিৰাং বৰপেটা দক্ষিণ কাৰ্বি আংলং তামুলপুৰ গোৱালপাৰা কাছাৰ আৰু ডিমাহাছত ৰেড এলাৰ্ট জাৰি কৰে আনহাতে ওদালগুৰি মৰিগাঁও দৰং নগাঁও কাৰ্বি আংলং গোলাঘাট লখিমপুৰ ধেমাজি আৰু তিনিচুকীয়াত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে গুৱাহাটী মহানগৰীত সোমবাৰে একাৱন্ন দশমিক চাৰি মিলিলিটাৰ আৰু সাতাইছ দশমিক ছয় মিলিমিটাৰ বৰষুণ হোৱা বুলি বতৰ বিজ্ঞান কেন্দ্ৰৰ সূত্ৰই প্ৰকাশ কৰিছে অহা বাইছ জুনত আৰম্ভ হ'বলগীয়া অম্বুবাচীৰ সময়তো গুৱাহাটীৰ লগতে ৰাজ্যত সামগ্ৰিকভাৱে বতৰ ডাৱৰীয়া হৈ থাকিব বুলি জানিব পৰা গৈছে আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস উদযাপনৰ বাবে ৰাজ্যজুৰি প্ৰস্ততি অব্যাহত আছে এইবাৰো যোগ দিৱসৰ বিষয় হৈছে নিজৰ লগতে সমাজৰ বাবে যোগ আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ পূৰ্বে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত আজি যোগ বিষয়ক এখন ৰাষ্ট্ৰীয় আলোচনা চক্ৰৰ আয়োজন কৰা হয় ইণ্ডিয়ান যোগা কালচাৰ এণ্ড য়োগা থেৰাপী চেণ্টাৰৰ উদ্যোগত আয়োজিত আলোচনা চক্ৰখন ৰাজ্যপাল শ্ৰীগোলাপচন্দ কাটাৰ উদ্বোধন কৰে ৰাজ্যপালগৰাকীয়ে উদ্বোধনী ভাষণত কয় যে যোগে সৰ্বসাধাৰণৰ জীৱনত ইতিবাচক প্ৰভাৱ বিস্তাৰ কৰে যোগাভ্যাসে সমাজ আৰু দেশৰ উন্নয়নৰ ক্ষেত্ৰত প্ৰত্যক্ষ প্ৰভাৱ বিস্তাৰ কৰে বুলিও ৰাজ্যপালগৰাকীয়ে মন্তব্য কৰিছে দেশৰ অন্যান্য ঠাইৰ লগতে মৰিগাঁও জিলাতো একৈছ জুনত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ আয়োজন কৰা হৈছে সেইদিনা পুৱা চাৰে ছয় বজাত মৰিগাঁও সংৰক্ষিত আৰক্ষী চাউনী পদাতিক বাহৰত যোগ দিৱসৰ আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰা হ'ব মৰিগাঁও জিলাৰ আয়োজিত এই অনুষ্ঠানত স্থানীয় ৰাইজক অংশ লবলৈ আহান জনাইছে ইপিনে তিনিচুকীয়া মহাবিদ্যালয়তো আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ আয়োজন কৰা হৈছে তিনিচুকীয়া মহাবিদ্যালয়ৰ এন এছ এছ গোট আৰু যোগ কেন্দ্ৰৰ লগতে কেইবাটাও সংগঠনৰ সহযোগিতাত মহাবিদ্যালয়খনৰ পুথিভঁৰাল প্ৰেক্ষাগৃহত যোগ দিৱস উদযাপন কৰা হ'ব যোগাভশেখৰ লগতে আন কেইবাটাও কাৰ্যসূচী গ্ৰহণ কৰা যোগ দিৱসত স্থানীয় সকলোকে অংশগ্ৰহণ কৰিবলৈ আয়োজকসকলে আহান জনাইছে যোগাভেষৰ গুৰুত্ব সন্দৰ্ভত যোগ প্ৰশিক্ষক দিগন্ত শৰ্মাই এইদৰে কয় ধৰোহৰ আৰু অনিবাৰ্য আৱশ্যকতা যোগে আমাৰ শাৰীৰিক মানসিক আধ্যাত্মিক আৰু ভাৱনাত্মক দিশত প্ৰভাৱিত কৰে যোগ শব্দৰ অৰ্থ হল একত্ব বা জোৰালগোৱা শৰীৰ মন আৰু উশাহ এই তিনিওটাৰ মাজত এটা সামঞ্জস্য স্থাপন কৰা যোগ হৈছে স্বাভাৱিকতে এটা সুস্থ আৰু সুখী জীৱন জীয়াই থকাৰ কলা পৰিস্থিতিবোৰ বাস্তৱ হয় কিন্তু তাৰ মাজত জীয়াই থকাটো হৈছে এটা কলা আহক আমি এইবাৰ আন্তৰ্জাতিক যোগ দিৱসৰ পৰা এটা সংকল্প লওঁ যে আমি আমাৰ দৈনন্দিন জীৱনত যোগক এটা অংশ হিচাপে লৈ লওঁ সকলোৱে নিৰোগী হৈ থাকক আৰু সুস্থ হৈ থাকক যোগাভ্যাস কৰক চিন্তা আৰু অৱসাদমুক্ত হৈ থাকক একৈছ জুনত আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ অংশীদাৰ হওক আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত দিল্লীৰ এখন আদালতে আজি আবকাৰী নীতি সম্পৰ্কীয় গোচৰত কাৰাবন্দী হৈ থকা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ ন্যায়িক জিম্মাৰ ম্যাদ তিনি জুলাই পৰ্যন্ত বৃদ্ধি কৰিছে আদালতখনৰ ন্যায়াধীশ ন্যায় বিন্দুৱে আজি তেওঁৰ জামিন আবেদনৰ শুনানি গ্ৰহণ কৰি এই ৰায় প্ৰদান কৰে ইপিনে বিশেষ ন্যায়াধীশ কাবেৰীৰ বাবে যায় অলপতে মুখ্যমন্ত্ৰীগৰাকীয়ে চিকিৎসাজনিত কাৰণত সাধিনৰ বাবে অন্তৱৰ্তী জামিন বিচাৰি কৰা আবেদন নাকচ কৰিছিল আনহাতে এই আবেদন নাকচ কৰাৰ সময়ত আদালতে এই বুলিও কয় যে মুখ্যমন্ত্ৰীগৰাকীক কেইবাটাও চিকিৎসাজনিত পৰীক্ষা নিৰীক্ষাৰ বাবে প্ৰয়োজনীয় নিৰ্দেশ দিয়া হৈছে শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা পৰৱৰ্তী বাতৰি শুনক মৰমিকাশ্যপৰ পৰা শক্তিপীঠ কামাখ্যা ধামত অহা বাইছ জুনৰ পৰা দেশ বিদেশৰ অগণন ভক্তৰ সমাগমেৰে অম্বুবাচী মেলা অনুষ্ঠিত হ'ব এই মেলা নিয়াৰিকৈ পৰিচালনা কৰাৰ বাবে অসম চৰকাৰ কামৰূপ মহানগৰ জিলা প্ৰশাসন আৰু অম্বুবাচী মহাযোগ পৰিচালনা সমিতিয়ে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰিছে পৰিচালনা সমিতিয়ে প্ৰকাশ কৰা মতে অহা বাইছ জুনৰ পুৱা আঠ বাজি তিয়াল্লিছ মিনিট ঊনচল্লিছ ছেকেণ্ডত অম্বুবাচীৰ প্ৰবৃত্তি হোৱাৰ লগে লগে কামাখ্যা মন্দিৰৰ দুৱাৰ ভক্তৰ বাবে বন্ধ হৈ পৰিব ছাব্বিছ জুনত দেৱীক পৰম্পৰাগতভাৱে স্নান আৰু নিত্য পূজাৰ পাছত পুৱা ছয় বজাত মন্দিৰৰ দুৱাৰ মুকলি কৰা হ'ব সমিতিয়ে প্ৰকাশ কৰা মতে একৈছ জুনৰ পৰা ত্ৰিছ জুনলৈ কোনো ধৰণৰ ভি আই পি ভি ভি আই পি প্ৰৱেশ পত্ৰৰ ব্যৱস্থা নাথাকিব একেদৰে ছাব্বিছ জুনৰ পৰা সাতাইছ জুনলৈ বিশেষ টিকটৰ ব্যৱস্থা নাথাকিব তদুপৰি ভক্তসকলক মেলাৰ দিনকেইটাত নিশা আঠ বজা পৰ্যন্তহে নীলাচল পাহাৰত প্ৰৱেশ কৰিবলৈ দিয়া হ'ব অৱশ্যে পাণ্ডুৰ পৰা কামাখ্যা মন্দিৰলৈ যোৱা পথটো ভক্তসকলৰ বাবে নিশা ন বজা পৰ্যন্ত খোলা থাকিব অম্বুবাচী মহোৎসৱৰ প্ৰতি লক্ষ্য ৰাখি সমগ্ৰ নীলাচল পাহাৰক ধূমপানমুক্ত অঞ্চল হিচাপে ঘোষণা কৰা হৈছে সুৰাপান অথবা অন্য নিচাযুক্ত দ্ৰব্য সেৱন কৰা কোনো লোকক দেৱালয়ৰ ভিতৰত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব মহোৎসৱৰ প্ৰতি লক্ষ্য ৰাখি আৰক্ষী প্ৰশাসনে নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তুলিছে আৰক্ষী সঞ্চালকপ্ৰধান জি পি সিঙে প্ৰকাশ কৰা মতে এইবেলি মেলাত অংশ লোৱা ভক্তসকলৰ নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি কেইবাতৰপীয়া নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰা হ'ব ইপিনে কামৰূপ মহানগৰ জিলাৰ শিক্ষা বিভাগে বিদ্যালয়সমূহলৈ অম্বুবাচী মেলাৰ সময়ত পৰীক্ষা অনুষ্ঠিত নকৰিবলৈ নিৰ্দেশ জাৰি কৰিছে জিলা আয়ুক্তৰ নিৰ্দেশ মৰ্মে বিদ্যালয়সমূহৰ পৰিদৰ্শক দীপিকা চৌধুৰীয়ে অহা বাইছ জুনৰ পৰা ছাব্বিছ জুনলৈ কোনো ধৰণৰ পৰীক্ষা অনুষ্ঠিত নকৰিবলৈ বিদ্যালয়সমূহক আহান জনাইছে জিলাসমূহ অন্তৰ্গত সকলো চৰকাৰী প্ৰাদেশিকৃত আৰু ব্যক্তিগত বিদ্যালয়লৈ এই জাননী জাৰি কৰা হৈছে কোনো বিদ্যালয়ে যদি অম্বুবাচী মেলাৰ দিনকেইটাত পৰীক্ষাৰ দিন ধাৰ্য কৰিছে তেন্তে সেয়া সাল সলনি কৰিবলৈ জাননীখনত উল্লেখ কৰা হৈছে অম্বুবাচী মেলালৈ লাখ লাখ ভক্তৰ সমাগমৰ ফলত ছাত্ৰ ছাত্ৰীৰ যাতে কোনো অসুবিধা নহয় তাৰ প্ৰতি লক্ষ্য ৰাখি এই নিৰ্দেশনা জাৰি কৰা হৈছে মাজুলীৰ মহিলাসকলৰ মাজত উদ্যমিতা বিকাশৰ বাবে তেওঁলোকক স্বাৱলম্বী কৰাৰ উদ্দেশ্যে ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানৰ উদ্যোগত লাহলিয়াল গাঁৱত পাপৰ প্ৰস্তুত কৰাৰ প্ৰশিক্ষণ দিয়া হ'ব প্ৰধানমন্ত্ৰীক বন ধন আঁচনিৰ অধীনত মাজুলীৰ বেচামৰা বন ধন বিকাশ কেন্দ্ৰ উদ্যোগত অনুষ্ঠিত এই প্ৰশিক্ষণত মাজুলীৰ ভিন্ন প্ৰান্তৰ ত্ৰিশগৰাকী মহিলাই অংশগ্ৰহণ কৰে পাপৰ প্ৰস্ততৰ বাবে প্ৰয়োজনীয় সামগ্ৰী সংগ্ৰহ প্ৰস্তুত পদ্ধতি ৰোডত শুকোৱাৰ লগতে পাপৰ সংৰক্ষণৰ পদ্ধতি আদিৰ প্ৰশিক্ষণ দিয়াৰ লগতে ব্যৱসায় ভিত্তিত পাপৰ প্ৰস্তুত পেকেজিং আদিৰো প্ৰশিক্ষণ দিয়া হয় এই প্ৰশিক্ষণত সমল ব্যক্তি হিচাপে ভাৰতীয় উদ্যমিতা প্ৰতিষ্ঠানৰ প্ৰশিক্ষক ভাৰতী দাসে অংশগ্ৰহণ কৰিছে দুদিনীয়া কাৰ্যসূচীৰে কালি আৰম্ভ হোৱা বড়োলেণ্ড পৰিষদীয় বিধানসভাৰ বাজেট অধিৱেশনৰ আজি অন্ত পৰে বি টি চিৰ মুখ্য কাৰ্যবাহী তথা বিত্ত বিভাগৰ দায়িত্বত থকা প্ৰমোদ বড়োৱে কালি দুহেজাৰ চৌব্বিছ পঁচিছ বৰ্ষৰ বাবে দাখিল কৰা আঠশ তিনি কোটি টকাৰ বাজেটখন আজি পৰিষদে আলোচনাৰ অন্তত অনুমোদন জনায় ছিকিমত সংঘটিত ভূমিস্বলনৰ ফলত আৱদ্ধ হৈ পৰি এহেজাৰ দুশৰো অধিক পৰ্যটকক সেনাবাহিনীয়ে স্থানীয় অসামৰিক প্ৰশাসনৰ সহযোগত নিৰাপত্তা উদ্ধাৰ কৰিছে ভাৰতীয় সেনাবাহিনীৰ ত্ৰিশক্তি কৰৰ বিষয়া জোৱান এই সাহায্য অভিযানত নিয়োজিত হৈ আছে বংগন জিলাৰ দণ্ডাধীশ হেম কুমাৰ চেত্ৰীয়ে প্ৰকাশ কৰা মতে চাংথান আৰু লাছুঙত এতিয়াও আৱদ্ধ হৈ থকা এশ পঞ্চাশজন পৰ্যটকক নিৰাপদে উলিয়াই অনাৰ প্ৰচেষ্টা অব্যাহত আছে উল্লেখযোগ্য যে যোৱা সপ্তাহত এই পৰ্যটকসকল ভূমিস্বলনৰ ফলত আৱদ্ধ হৈ পৰিছে অঞ্চলটোত নেৰানেপৰাকৈ বৰষুণ দি থকাৰ ফলত সাহায্য আৰু উদ্ধাৰ অভিযানৰ ক্ষেত্ৰত সমস্যাৰ সৃষ্টি হৈছে বতৰ অনুকূল হলে আকাশমাৰ্গেৰে পৰ্যটকসকলক স্থানান্তৰ কৰাৰ বাবে বাগডগুৰাত ছখন হেলিকপ্তাৰ সাজু কৰি ৰখা হৈছে স্থানীয় প্ৰশাসনৰ সূত্ৰই প্ৰকাশ কৰা মতে ছংকালঙত নৱনিৰ্মিত ওলমা দলংখন ভাগি পৰাৰ ফলত পৰিস্থিতি জটিল হৈ পৰিছে ইয়াৰ ফলত উত্তৰ ছিকিম আৰু জম্মুৰ মাজত পথ যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে আজি বিশ্ব চিকলচেল ৰক্তহীনতা দিৱস পালন কৰা হয় চিকলচেল ৰক্তহীনতা হৈছে শৰীৰত লোহিত ৰক্ত কণিকা কমি যোৱাৰ বাবে হোৱা এটা ৰোগ কেন্দ্ৰীয় চৰকাৰৰ জনজাতি পৰিক্ৰমা মন্ত্যালয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্যালয় আৰু ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযান অসমৰ উদ্যোগত আজি গোলাঘাট জিলাৰ নাহৰগান চাহ বাগিচাত কেন্দ্ৰীয়ভাৱে এই দিৱস উদযাপন কৰা হয় ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মহিলা ক্ৰিকেট দলৰ মাজত চলিত তিনিখনীয়া এদিনীয়া শৃংখলাৰ দ্বিতীয়খন আজি বেংগালুৰুত অনুষ্ঠিত হৈছে খেলখনত ভাৰতীয় মহিলাৰ দলটোৱে প্ৰথমে বেটিং কৰি নিৰ্ধাৰিত পঞ্চাছ অভাৰত তিনিটা উইকেট হেৰুৱাই তিনিশ পঁচিছ ৰাণ সংগ্ৰহ কৰে ভাৰতৰ হৈ অপেনাৰ স্মৃতি মান্ধানাই সৰ্বাধিক এশ ছয়ত্ৰিছ ৰাণ আৰু অধিনায়ক হৰমনপ্ৰীত কৌৰে অপৰাজিত এশ তিনি ৰাণ সংগ্ৰহ কৰে তিনিশ ছাব্বিছ ৰাণৰ লক্ষ্যৰে ইনিংছ আৰম্ভ কৰা দক্ষিণ আফ্ৰিকাই বাতৰি যুগুতোৱাৰ পৰলৈকে বাইছ অভাৰত তিনিটা উইকেট হেৰুৱাই এশ তিনি ৰাণ কৰি খেলি আছে আই চি চি টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ এইট পৰ্যায়ৰ খেলসমূহ আজি আৰম্ভ হ'ব এই পৰ্যায়ৰ আটাইকেইখন খেল ৱেষ্ট ইণ্ডিজত অনুষ্ঠিত হ'ব ছুপাৰ এইট পৰ্যায়ৰ প্ৰথমখন খেলত আজি আমেৰিকা যুক্তৰাট্ট দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব খেলখন ভাৰতীয় সময় অনুসৰি নিশা আঠ বজাত অনুষ্ঠিত হ'ব মুঠ আঠটা দলে ছুপাৰ এইট পৰ্যায়লৈ যোগ্যতা অৰ্জন কৰিছে দলসমূহক দুটা ভাগত বিভক্ত কৰা হৈছে ভাৰত অট্টেলিয়া বাংলাদেশ আৰু আফগানিস্তানক প্ৰথমটো গ্ৰুপত স্থান দিয়া হৈছে আমেৰিকা যুক্তৰাট্ট ইংলেণ্ড ৱেষ্ট ইণ্ডিজ আৰু দক্ষিণ আফ্ৰিকাক দ্বিতীয়টো গ্ৰুপত অন্তৰ্ভুক্ত কৰা হৈছে বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিসমূহ পুনৰ এবাৰ দুহেজাৰ সাতচল্লিছ চনৰ ভিতৰত ভাৰতক বিকশিত ৰাট্ট হিচাপে গঢ়ি তোলাত জ্ঞানে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব বুলি নালন্দা বিশ্ববিদ্যালয়ৰ নৱনিৰ্মিত চৌহদ উদ্বোধন কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য ৰাজ্যৰ পোন্ধৰখন জিলাৰ পাঁচ শতাধিক গাঁও বানৰ কবলত বিভিন্ন অঞ্চলত পথ যোগাযোগ ব্যাহত কৰিমগঞ্জত ভূমিস্বলনৰ ফলত একেটা পৰিয়ালৰে পাঁচজন লোকৰ মৃত্যু যোগে সৰ্বসাধাৰণৰ জীৱনত ইতিবাচক প্ৰভাৱ বিস্তাৰ কৰে বুলি যোগ সন্দৰ্ভত এখন ৰাষ্ট্ৰীয় আলোচনা চক্ৰ উদ্বোধন কৰি ৰাজ্যপাল গোলাপ চন্দ কাটাৰিয়াৰ মন্তব্য ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মহিলা ক্ৰিকেটৰ দলৰ মাজত চলিত তিনিখনীয়া এদিনীয়া শৃংখলাৰ আজি দ্বিতীয়খন খেলত আলহী দলটোক ভাৰতৰ তিনিশ ছাব্বিছ ৰাণৰ বিজয় লক্ষ্য নিৰ্ধাৰণ আৰু আই চি চি টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ ছুপাৰ এইট পৰ্যায়ৰ প্ৰথমখন খেলত আজি আমেৰিকা যুক্তৰাট্ট দক্ষিণ আফ্ৰিকাৰ বিৰুদ্ধে অৱতীৰ্ণ